হে হেল্ল' ফ্ৰেণ্ডছ, গুড নিউজ লৈ আহিছোঁ আপোনালোকৰ বাবে। ডাইৰেক্ট নিযুক্তি অৰ্থাৎ 26,441 পদৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদৰ সংখ্যা বৃদ্ধি কৰি দিয়া হৈছে ইতিমধ্যে। তো আজিতকৈ হয়তো আপোনালোকে ভাল খবৰ পোৱা নাই এতিয়ালৈ, কাৰণ আগতেই 26,441 পোষ্ট আছে। তাৰপিছত এতিয়া আকৌ পুনৰ পদৰ সংখ্যা বৃদ্ধি কৰি দিয়া হৈছে আৰু গ্ৰেড ফ'ৰৰ এক্সাম 21 তাৰিখত হ'বলৈ গৈ আছে। তো আপোনালোকক নোটিচখন দেখুৱাই আছোঁ পোনে পোনে। কিন্তু এই নোটিচখনে বহুতো কেণ্ডিডেটলৈ এটা বেয়া খবৰো লৈ আহিছে, প্ৰায় 35K কেণ্ডিডেটলৈ বেয়া খবৰ লৈ আহিছে। তেওঁলোকে SLRCৰ এক্সাম দিব নোৱাৰে, অৰ্থাৎ ডাইৰেক্ট নিযুক্তিৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ পদখিনিত ভাগ নাপায় তেওঁলোকে এই 35K কেণ্ডিডেটে। তো চাই থাকিব, 2 আগষ্টতে নোটিচখন মুকলি কৰি দিছিলে, দ্য আছাম ট্ৰিবিউনত আজি প্ৰকাশ কৰিছে। তো ভিডিঅ'টোত মই আপোনালোকক আটাইখিনি স্পষ্টকৈ জনাবলৈ চেষ্টা কৰিম। যদি প্ৰথমবাৰ আমাৰ চেনেলত আহিছে, চেনেলটি ছাবস্ক্রাইব কৰি ল'ব। আমাৰ এই চেনেলত সকলো আপডেট এনেদৰে দায়িত্ব সহকাৰে দি থকা হয়। আগন্তুক আহি থকা দিনৰ খবৰবোৰ পাবলৈ নটিফিকেশ্যন বুটন দিও প্ৰেছ কৰি ল'ব। তো প্ৰথমে বন্ধুসকল, মই আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ টোটেল পদৰ সংখ্যা কিমান বৃদ্ধি হৈছে। তো টোটেল পদৰ সংখ্যা যদি চাই আপোনালোকে, 234 পদৰ সংখ্যা বৃদ্ধি হৈছে গ্ৰেড ফ'ৰত। গ্ৰেড থ্ৰীটো বৃদ্ধি হ'ব বন্ধু বান্ধৱীসকল, কিন্তু গ্ৰেড থ্ৰীৰ নটিচ অহাকালি বা পৰহিৰ ভিতৰত আহিব। আজি গ্ৰেড ফ'ৰৰ নটিচ আহিছে, 234 পোষ্ট বৃদ্ধি হৈছে। এতিয়া আপোনালোকে চাই যাব ক'ত ক'ত বৃদ্ধি হৈছে। ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন আছাম DTE-ত বৃদ্ধি হৈছে, 30 পোষ্ট বৃদ্ধি হৈছে। তাৰপিছত ডাইৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন আছাম DTE-তে যি পলিটেকনিক কলেজ আছিলে 5খন, সেই 5খন কলেজতে 11টাকৈ পোষ্ট বৃদ্ধি হৈছে, অৰ্থাৎ টোটেল 55টা পোষ্ট বৃদ্ধি হৈছে। ইয়াৰ পিছতে বন্ধুসকল, যদি আপোনালোকে চাই ডাইৰেক্টৰেট অফ এলিমেণ্টেৰী এডুকেশ্যন আছাম DEE-টো পোষ্ট বৃদ্ধি কৰি দিয়া হৈছে, 9টা, 139টা আৰু 1টা। টোটেল যদি চাই 234 গ্ৰেড ফ'ৰৰ পোষ্ট বৃদ্ধি হৈছে দ্য ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ লগত। ভিডিঅ'টো স্কিপ নকৰিব। এতিয়া আমাৰ নোটিচখনৰ তলত এটা বহুত বেছি গুৰুত্বপূৰ্ণ পইণ্ট এটা আছে। যেনে ধৰক আপোনালোকে 4 নম্বৰ যিটো পইণ্ট দেখিছে, 4 নম্বৰ পইণ্টটোত সম্পূৰ্ণ ফ'কাছ দিয়ক। 4 নম্বৰ পইণ্টটোত মই ষ্টপ কৰি আপোনালোকে লাগিলে পঢ়ি চাওক। তো বন্ধুসকল, 4 নম্বৰ পইণ্টটোত কোৱা হৈছে কি, 35K কেণ্ডিডেটৰ এটা PDF মুকলি কৰি দিয়া হৈছিলে। আৰু এই সেইখিনি কেণ্ডিডেট কোনখিনি আছিলে, যিখিনিয়ে নেকি DTE, DEE-ত আগতে এপ্লাই কৰিছিলে কিন্তু SLRC অৰ্থাৎ ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যনত তেওঁলোকে এপ্লাই কৰা নাছিলে। তো সেই 35K কেণ্ডিডেটক পুনৰ SLRCত 25 জুলাইলৈ অনলাইন কৰাৰ এটা সুবিধা দিছিলে। তো সেই 35K কেণ্ডিডেটে এতিয়া এই 234 পদৰহে ছেপাৰেট এক্সামত বহিব পাৰিব, কিন্তু তেওঁলোকে সেই দ্য ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড ফ'ৰৰ 13,000 পোষ্ট বা গ্ৰেড থ্ৰীৰ 13,000 পোষ্টত ভাগ নাপায়। কিন্তু এই 234 পোষ্টখিনি SLRCত যিখিনি বন্ধু বান্ধৱীয়ে আগতে এপ্লাই কৰিছিলে তেওঁলোকে ভাগ পাব, অৰ্থাৎ গ্ৰেড ফ'ৰৰ 21 তাৰিখত হ'বলগীয়া এক্সামত আপোনালোকৰ বাবে 13,000 যি পোষ্ট আছিলে, 13,000 প্লাছ তাৰে লগত আৰু 234 পোষ্ট বাঢ়ি গ'ল। কিন্তু সেই 35K নতুনকৈ যি এপ্লাই কৰিলে DTE, DEE-ৰ পৰা আহি, তেওঁলোকৰ কাৰণে কেৱল মাত্ৰ 234 পোষ্টেই থাকি গ'ল। কথাত SLRCলৈ 25 জুলাইৰ ভিতৰত আৰু 35K কেণ্ডিডেট বাঢ়ি আহিছিলে, কিন্তু বৰ্তমান সময়ত আকৌ SLRCয়ে আজিৰ নোটিচখনত কমাই দিলে। অৰ্থাৎ 25 জুলাইৰ ভিতৰত যিখিনি 35K কেণ্ডিডেটে নতুনকৈ এপ্লাই কৰিছিলে তেওঁলোকে 21 তাৰিখৰ গ্ৰেড ফ'ৰ আৰু 28 তাৰিখৰ গ্ৰেড থ্ৰী এক্সামত ভাগ ল'ব নোৱাৰে, তেওঁলোকে ছেপাৰেটকৈ এক্সাম দিব লাগিব। আৰু যদিহে আপুনি দ্য ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ লগতে স্বাস্থ্য বিভাগৰ নিযুক্তিৰ বাবে অধ্যয়ন কৰি আছে, তেতিয়াহ'লে 2000ৰ পৰা 2021 চনলৈ বিভিন্ন এক্সামত ৰিপিট হৈ থকা 101 টকা দামৰ সম্ভাৱনীয় মুঠ 900+ ইণ্ডিয়ান জিকেৰ PDFটো ল'ব, কাৰণ ইণ্ডিয়ান জিকে আটাইতকৈ বেছি আহে এক্সামত। ইণ্ডিয়ান জিকেৰ সৈতে ছেম বিজ্ঞান এণ্ড ৰিজনিঙৰ 2009ৰ পৰা 2021 চনলৈ বিভিন্ন এক্সামত ৰিপিট হৈ থকা এটা PDF আছে, দাম মাথো 65 টকা। কেৱল মাত্ৰ অসম চৰকাৰৰ বিভিন্ন এক্সামত অহা PDF এটা আছে, হানমিহলি জিকে আছে, ইয়াতে অসম চৰকাৰৰখিনিহে আছে। অসম জিকে, ইণ্ডিয়ান জিকে সকলো আছে যদিও কুৱেশ্যনৰ সংখ্যা কম আছে। তো এই PDFটোৰ দাম মাথো 45 টকা। আৰু যদি বিচাৰে আপোনালোকে, কাৰেণ্ট এফেয়াৰ্ছৰ 2020ৰ পৰা 2022 চনৰ এটা গুৰুত্বপূৰ্ণ PDF আছে, দাম মাথো 49 হয়। তো এই আটাইখিনি PDF ল'বলৈ বন্ধু বান্ধৱীসকল আপোনালোকে ডেছক্ৰিপশ্যন চেক কৰিব। ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নাম্বাৰটো পাব, আৰু হোৱাটছআপ নাম্বাৰটোতে গুগল পে', ফোনপে', পে'টিএম তিনিটা অপশ্যন আছে। আপুনি যিকোনো এটা অপশ্যনৰ পৰা পে' কৰি স্ক্ৰীনশ্বট পঠিয়ালে হোৱাটছআপতে আপোনাক আটাইখিনি PDF ছেণ্ড কৰি দিয়া হ'ব। তো বন্ধুসকল, সম্পূৰ্ণ ভিডিঅ'টি ইমানেই আছিলে। অফিচিয়েল নটিফিকেশ্যনখন চাবলৈ ডেছক্ৰিপশ্যনত যাব পাৰে আপোনালোকে, লিংকছত গৈ চাব পাৰিব। চেনেলটি ছাবস্ক্রাইব কৰি থৈ দিব আগন্তুক আহি থকা দিনৰ বাতৰিবোৰ পাই থাকিবলৈ। ধন্যবাদ। জয় আই অসম, জয় হিন্দ।